মহানগৰবাসীক সকাহ দিবলৈ উলিয়াই গুলিয়ে ঘূৰি ফুৰিছে বিধায়ককে ধৰি পাৰিষদ বিশেষকৈ বান সমস্যাই জুৰুলা কৰা সময়ছোৱাতে পশ্চিম গুৱাহাটীৰ সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা পাৰিষদে তেখেতসকলে উলিয়াই গুলিয়ে ঘূৰিছে যিসমূহ অঞ্চলত বিশেষকৈ বানপানীৰে জৰ্জৰিত হৈছে প্ৰতিটো নলা তেখেতসকলে পৰিদৰ্শন কৰিছে আৰু এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাইছে এয়া হৈছে লালুং গাঁৱৰ দৃশ্য যিহেতু এই অঞ্চলটোৰ লোকে এতিয়া পানীৰ লগত সহাৱস্থান কৰিব লগা হৈছে সেয়েহে পৰিত্ৰাণৰ উদ্দেশ্যে এনেদৰে তেখেতসকলে পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে আৰু আমি বিধায়ক মহোদয়ৰ পৰা জানিবলৈ চেষ্টা কৰিম আজি আপুনি নিজে পৰিদৰ্শন কৰি আছে উলিয়াই গলিয়ে কিয় নাই এতিয়া মোৰ সমষ্টিৰ যিখিনি অঞ্চল আছে এতিয়া মেক্সিমাম অঞ্চলতে মই বিগত দিনত লোৱা আঁচনিয়ে ইতিমধ্যে বহু ঠাই বানপানীমুক্ত হৈছে আৰু বিশেষভাৱে এই কামখিনি বিগত দিনত কাম কৰাৰ কাৰণে আজি ৰাইজে এটা সুফল পাবৰ কাৰণে সক্ষম হৈছে কিন্তু কিছু কিছু এৰিয়া আমাৰ যিহেতু সম্প্ৰসাৰিত হৈছে গতিকে সেই সম্প্ৰসাৰিত অঞ্চলবিলাকত যিহেতু মানুহৰ ঘনবসতি পূৰ্ণ এটা ঠাই ইতিমধ্যে যথেষ্ট মানুহে বসবাস কৰিবলৈ লৈছে গতিকে এতিয়া সেই অঞ্চলবিলাকৰো পানীখিনি কিভাৱে নিষ্কান কৰিব পৰা যায় এই ক্ষেত্ৰত আমি আজি মই আমাৰ যিজন জালুকবাৰী ৰোড ডিভিজনৰ কাৰ্যবাহী অভিযন্তা আমাৰ শ্ৰী ডেকা ডাঙৰীয়া আৰু সহ তেওঁলোকৰ এটা গ্ৰুপ লৈ আৰু লগতে আমাৰ চৌব্বিছ নম্বৰ ৱাৰ্ডৰ আমাৰ পাৰিষদ আমাৰ বিজু মেধি ডাঙৰীয়া আৰু লগতে আমি ৰাইজক লৈ গোটেই অঞ্চলটো পৰিদৰ্শন কৰিছোঁ যাতে ইয়াত হোৱা যিখিনি কৃত্ৰিম বানপানী এই বানপানীৰ পৰা যাতে এই অঞ্চলৰ ৰাইজকো পৰিত্ৰাণ দিব পাৰোঁ তাৰ কাৰণেই আজি ইয়াতে আমি এটা ছাৰ্ভে কৰিছোঁ যাতে অনাগত দিনত আমি ইয়াতে তেনেধৰণৰ এই কৃত্ৰিম বানপানীৰ যিটো এটা সমস্যাৰ সন্মুখীন হৈছে এই সমস্যাটোৰ পৰাও যাতে আমি ৰেইজাক পৰিত্ৰাণ দিব পাৰোঁ তাৰ বাবে আমি ব্যৱস্থা লৈ আছোঁ ইতিমধ্যে দেখা গৈছে যে এন পি এছৰ যিটো আছে এন পি এছ পথ সেই পথটোৰ কাম ইতিমধ্যে কৰা হৈছে কিন্তু তাত যিহেতু যিবিলাক আৱৰ্জনা বা মাটি চাটি আহি গোটেই ড্ৰেইনটো পূৰ কৰি পেলাইছে গতিকে সেইটো যদি চাফা কৰা নাযায় তেতিয়াহ'লে এই পানীখিনি ওলাই যোৱাত কিছু অসুবিধা হৈছে গতিকে এতিয়া মই আমাৰ গুৱাহাটী পৌৰ নিগমৰ কাৰ্যবাহী অভিযন্তা চৌধুৰী ডাঙৰীয়াকো মাতিছোঁ তেখেতক দেখুৱাই সেইটো যদি আমি চাফা কৰি দিব পাৰোঁ তেতিয়াহ'লে বহু পৰিমাণে এই অঞ্চলটোৰ পৰা ৰাইজ পৰিত্ৰাণ পাব পৰৱৰ্তী সময়ত আমি কিছু ড্ৰেইন কৰিব লাগিব তাৰ কাৰণে প্ৰাককলন প্ৰস্তুত কৰিব দিয়া হৈছে যাতে অনাগত দিনত আমি এই অঞ্চলৰ যিটো কৃত্ৰিম বানপানী এইটো এটা স্থায়ী সমাধান যাতে আমি ৰাইজক দিব পাৰোঁ তাৰ বাবে ব্যৱস্থা লৈ থকা হৈছে কি কি দেখুৱালে বা কি কি ক'লে এতিয়া দেখা গৈছে যে আমাৰ যিটো গো বাট এই গো বাটত আমাৰ দুয়োফালে আমাৰ ড্ৰেইনৰ প্ৰয়োজন হ'ব গতিকে এই দুয়োফালে যিটো ড্ৰেইন লাগিব ৰাস্তা চাস্তা ঠিকে আছে মানে যথেষ্ট ৰাস্তাটো বহলো ড্ৰেইনো কৰি যদি কৰি দিয়া যায় তেতিয়াহ'লে এন পি এ ৰাস্তাত যদি আমি এই গো পথটো সংলগ্ন কৰি দিব পাৰোঁ তেতিয়াহ'লে ইয়াৰ ভিতৰৰ যিখিনি পানী যিসকলে ইয়াতে বসবাস কৰি আছে সেইসকলৰ পানীসমূহ এই ড্ৰেইনেৰে নিৰ্গত হৈ আমি এন পি এছ ড্ৰেইনত আমি যদি সংলগ্ন কৰি দিব পাৰোঁ তে গোটেই পানীখিনি আমাৰ ওলাই যাব আছিলে বিধায়কৰ মন্তব্য আৰু সমান্তৰালভাৱে পাৰিষদ ডাঙৰীয়া আছে যিহেতু গৌবাটৰ যদি কথা উল্লেখ কৰোঁ এয়া হৈছে এন পি এছৰ সমীপৰ গোবাদ আৰু উলিয়াই গলিয়ে এতিয়া বিধায়কৰ লগতে অভিযন্তাকে ধৰি মুখ্য অভিযন্তা সকলোৱে এতিয়া তেখেতে লগত লৈ নিৰ্দেশনা দিয়া পৰিলক্ষিত হৈছে এই মুহূৰ্তত এই কাৰ্যবাহী যিগৰাকী অভিযন্তা আছে অভিযন্তা আহিছে আৰু অভিযন্তাক নিৰ্দেশনা দিছে যে ততাতৈয়াকৈ যিখিনি ৰাইজৰ সমস্যা আছে সেই সমস্যাখিনি সমাধান কৰিব পাৰে আৰু সমান্তৰালভাৱে পাৰিষদগৰাকীৰ লগতো আছোঁ পাৰিষদগৰাকীৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম কিদৰে ৰাইজৰ লগত লগ লাগি আছে আপোনালোকে হয় এতিয়া যিহেতুকে বাৰিষা চলি আছে আমাৰ যিখিনি আমাৰ ৱাৰ্ডত বা আমাৰ বিধায়কগৰাকীৰ সমষ্টিত যিমানখিনি কৃত্ৰিম বানপানীৰ সমস্যাত ভুগিছে ৰাইজে আমি সেইখিনি ৰাইজক পৰিত্ৰাণ দিবৰ বাবে কি কি ব্যৱস্থা গ্ৰহণ কৰিব পাৰে আমি বিভাগীয় আমাৰ লোক নিৰ্মাণ বিভাগৰ তথা আমাৰ গুৱাহাটী পৌৰ নিগমৰ অভিযন্তাসকলক লগত লৈ মানে বৈজ্ঞানিক বৈজ্ঞানিকসন্মতভাৱে যাতে আমি এই সমস্যাৰ সমাধান কৰিব পাৰোঁ তাৰ বাবে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ এয়া হৈছে মহানগৰীৰ যি লালুংগাঁও অঞ্চল আছে লালুংগাঁও অঞ্চলৰ পৰিৱেশ আৰু সতীৰ্থে দেখুৱাইছে যে বিধায়কৰ সমনিতে প্ৰায় অৰ্ধ শতাধিক লোক এনেদৰে তেখেতে লগত লয় যিহেতু ৰাইজৰ এটা বহুত দীঘলীয়া অভিযোগ আছিলে যে বানপানী হয় কৃত্ৰিম বানপানী হয় এনেদৰে এতিয়া উলিয়াই গলিয়ে বিধায়ক মহোদয় ঘূৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে আৰু যি চোৱা যায় ৰাজপথৰ দুয়ো ছাইডে এতিয়া ড্ৰেইনৰ যি কিছু ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে পূৰ্বে হয়তো এইসমূহ আৱদ্ধ হৈ আছিলে আৰু এতিয়া তেখেতসকলে কিছু কিছু ঠাই যদিও সম্পূৰ্ণৰূপে কাম আৰম্ভ হোৱা নাই কিন্তু কিছু কিছু স্থানত কাম আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আৰু এইফালৰ দৃশ্য দেখুৱাব যে ইয়াতে আজি বিধায়কগৰাকীয়ে অলিয়াই গুলিয়ে গলিয়ে ঘূৰি তেখেতে পৰিদৰ্শন কৰিছে আৰু এয়া হৈছে গো বাটৰ দৃশ্য প্ৰায় অৰ্ধ শতাধিক লোক লগত লৈছে আৰু লগত লৈ এনেদৰে তেখেতে যিসমূহ ইয়াৰে স্থানীয় লোকৰ সমস্যা আছে সমস্যাসমূহ সমাধানৰ বাবে যোৱা পৰিলক্ষিত হৈছে আৰু গোবাটৰ এখন বেনাৰ আছে সতীৰ্থ সম্ভৱ হ'লে গো বাটৰ বেনাৰখন দেখুৱাব যে এয়া হৈছে মহানগৰী লালুংগাঁৱত থকা গো বাটৰ অঞ্চল আৰু গো ক'ৰবাত অঞ্চলে কৃত্ৰিম বানপানীৰ কবলত পৰি আছিলে বিগত সময়ছোৱাত আৰু সেই সময়ছোৱাৰ পৰিত্ৰাণৰ বাবে এতিয়া বিধায়ককৈ সমন্বিত কাৰ্যবাহী অভিযন্তা যিসমূহ দায়িত্বত থকা অভিযন্তা আছে সকলো অভিযন্তাক লগত লৈ আহিছে আৰু অভিযন্তাসকলক লগত লৈ আহি নিৰ্দেশনা দিছে যে ততাতৈয়াকৈ এইসমূহ কাম কাজ সম্পূৰ্ণ কৰিব লাগে আৰু আমি মহানগৰীৰ লালুংগাঁ আৰু গোবাটৰ পৰা পৰিৱেশ দেখুৱালোঁ বিশেষকৈ কৃত্ৰিম বানপানীৰ কবলত পৰি সাধাৰণ জনতাই যিহেতু দিশ বিদেশ হেৰুৱাইছে সেয়েহে বিধায়কগৰাকীৰ ৰাইজৰ কাষত থিয় দিয়া পৰিলক্ষিত হৈছে বিধায়কগৰাকীৰ সমান্তৰালভাৱে পাৰিষদগৰাকী আছে আৰু কাৰ্যবাহী অভিযন্ত বা যিসমূহ বিভাগীয় মুৰববী আছে সকলোকে লগত লৈ আহিছে আৰু এক প্ৰকাৰ শিলডল ভাঙি তেখেতসকলক নিৰ্দেশনা দিয়া পৰিলক্ষিত হৈছে